আনন্দ পাইছো আজি আমাক অসমৰ মুখ্যমন্ত্রী ডক্টৰ হিমন্ত বিশ্ব শর্মাডাঙরিয়ায় আমার অনুসূচিত জাতি এই যেটো প্রাপ্য আমি প্রাপ্য আমাক তেখেতে দিছে আৰু বিহালী সমষ্টি বিশেষকৈ অনুসূচিত জাতিৰে ভরা এই অঞ্চলটোত আমাক আজি এই গুইরাখিনি তেওঁ কৰি দিয়াৰ কাৰণে আৰু লগতে আমি ভারতীয় ইলেকশন আয়োগকো আমি এই সুযোগতে ধন্যবাদ জানাইছো আর আমি সঁচাকৈ আনন্দিত আর ভবিষ্যতে আমি ডক্টর হিমন্ত বিশ্ব শর্মা মুখ্যমন্ত্রী ডাঙরিয়াক আমি তেখেতে আমাক সহায় করার যি সহায় করেছে আর তেখেতকো আমি সহায় করে থাকবলে প্রতিজ্ঞাবদ্ধ হয়েছো। যাকালি ভারতের নির্বাচন আয়োগে সমষ্টি পুনৰীক্ষণ সমিতিৰ যি তালিকা প্ৰকাশ কৰিলে তাত আমি দেখা পালোঁ যে আমাৰ বিহালী বিধানসভা সমষ্টিটো আমাৰ অনুসূচিত জাতিৰ কাৰণে সংৰক্ষিত কৰিছে। এটা খুব সুন্দৰ বিষয়, আমি তাৰে আদৰণি জনাবৰ কাৰণে আৰু লগতে আমাৰ সকলোৰে জনপ্ৰিয় আৰু শ্ৰদ্ধাৰ অতি শ্ৰদ্ধাৰ মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শর্মাদেৱকো আমি তেখেতৰ যিটো দূৰদৰ্শিতা আজি স্বাধীনতাৰ 72 বছৰে নোহোৱা কাম এটা তেখেতৰ কাৰ্যকালত যে সম্পূৰ্ণ হ'ল তেখেতকো আমি এই চেগতে এটা ধন্যবাদ জনাবৰ কাৰণে আমি আজি এই আনন্দ উলহ মালহ ফূৰ্তি কৰিছোঁ। সকলো আমি সমগ্ৰ ৰাংচালীৰ যিখিনি অনুসূচিত জাতিৰ আমি লোক আছোঁ আমি ইয়াতে সমবেত হৈ আমি ধন্যবাদ সূচক আদৰণি জনাইছোঁ। ধন্যবাদ জাতির